নমস্কাৰ বন্ধুসকল, গভজবিন আসামলৈ আপোনালোকক স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম নেশ্যনেল ফেৰ্টিলাইজ লিমিটেডত মুকলি হোৱা 40টা পদৰ বিষয়ে। ভিডিঅ'টোলৈ আগুৱাই যোৱাৰ আগতে আপুনি যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা ন'টিফিকেশ্যন আইকনটো দবাই লোৱা, এনেকুৱা ধৰণৰ লেটেষ্ট ৰিক্ৰুইটমেণ্ট নিউজবিলাক পাবৰ কাৰণে। নেশ্যনেল ফেৰ্টিলাইজ লিমিটেডত মুকলি হোৱা পদবিলাক এনেকুৱা ধৰণৰ। পষ্টটোৰ নাম হৈছে মাৰ্কেটিং ৰিপ্ৰেজেণ্টেটিভ, নাম্বাৰ পষ্ট 40টা, পে চেলাৰী মানে দৰমহা। এই পদটোৰ কাৰণে আপোনালোকক প্ৰতিমাহে 9,500 টকাৰ পৰা 19,500 টকাকৈ দৰমহা দিয়া হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন, এই পদত এপ্লাই কৰোঁতে আপোনালোকক এগ্ৰিকালচাৰত BSc কৰা হ'ব লাগিব আৰু লগতে 50% মাৰ্ক থাকিব লাগিব। SC ST PWD কেণ্ডিডেটসকল 45% মাৰ্ক থাকিলেও এই পদটোত এপ্লাই কৰিব পাৰিব। এইজ লিমিটেশ্যনবিলাক এনেকুৱা হয়, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 18 বছৰৰ পৰা তলত আৰু 30 বছৰৰ পৰা ওপৰত হ'ব নালাগিব আৰু গভৰ্ণমেণ্ট ৰুল হিচাপত এজ ডেকশ্যন দিয়া হ'ব। মানে OBC MOBC কেণ্ডিডেটসকলক 3 বছৰ আৰু SC ST কেণ্ডিডেটসকলক 5 বছৰৰ এজ ডেকশ্যন দিয়া হ'ব। এপ্লিকেশ্যন ফিজ, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক নন ৰিফাণ্ডেবল 200 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু SC ST PWD আৰু এক্স-ছাৰ্ভিচন কেণ্ডিডেটসকলক 1 টকা এপ্লিকেশ্যন ফিজ দিব নালাগিব। এপ্লাই মেথডটো হৈছে অনলাইন। হাউ টু এপ্লাই নেশ্যনেল ফেৰ্টিলাইজ লিমিটেড জব 2019। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল ইয়াৰ কাৰণে অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব আৰু অনলাইন এপ্লাই কৰিবৰ কাৰণে আপোনালোকক নেশ্যনেল ফেৰ্টিলাইজাৰ ৱেবছাইট www.nationalfertilizers.com ভিজিট কৰি অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব। ইম্পৰ্টেণ্ট ডেটবিলাক এনেকুৱা হ'ল, অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট ষ্টাৰ্ট হৈছে 19/3/2019 পৰা আৰু অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰা লাষ্ট ডেটটো হৈছে 18/4/2019। মানে আপোনালোকক এপ্ৰিল মাহৰ 18 তাৰিখৰ আগতে অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব। ইম্পৰ্টেণ্ট ৱেবলিংছ ফৰ নেশ্যনেল ফেৰ্টিলাইজ লিমিটেড ৰিক্ৰুইটমেণ্ট 2019, এই লিংক এটা মই মোৰ ৱেবছাইট www.govjobinassam.com দি দিম। আপোনালোকে তাত ভিজিট কৰি এইকেইটা কালেক্ট কৰি ল'ব পাৰে, নাইবা এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা কালেক্ট কৰি ল'ব। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰিছিলে ইয়াত ক্লিক কৰিব আৰু যদি আপোনালোকে এই ৱেবছাইটটোৰ মাধ্যমেৰে ডাইৰেক্ট অনলাইন এপ্লাই কৰিব খোজে তেনেহ'লে ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।